শিৱসাগৰ কেন্দ্ৰীয় বজাৰ সমীপৰে আমি আহি আছিলোঁ, তেনেকুৱাতে ধোঁৱা ওলোৱা দেখিলোঁ। তাৰপিছতে কেন্দ্ৰীয় নিৰ্বাপক বাহিনীলৈ আমি ফোন কৰিলোঁ শিৱসাগৰ নিৰ্বাপক বাহিনীয়ে, কিন্তু ফোনটো শিৱসাগৰত নালাগিল, সেইটো চৰাইদেউ বিভাগত লাগিল। চৰাইদেউ বিভাগে ক'লে যে আপোনালোকে শিৱসাগৰলৈ ফোন কৰক। তাৰপিছতে শিৱসাগৰ আমি আৰক্ষী বিভাগৰ আমি যোগাযোগ কৰিলোঁ। যোগাযোগ কৰাৰ পিছতে আমাৰ বিভিন্ন বিষয়া আমাৰ লগত যোগাযোগ হ'ল। তাৰপিছতে তেওঁলোকে কেন্দ্ৰীয় নিৰ্বাপক বাহিনীক ফোন কৰিলে, ফোন কৰাৰ পিছতে গাড়ীখনৰ জুই নিৰ্বাপন কৰিবলৈ সক্ষম হ'ল। তাৰপিছত কিন্তু গাড়ীখন যেতিয়া জুই লাগিছিল, ইয়াত কোনো ধৰণৰ আৰক্ষী বিভাগ বা কোনো ধৰণৰ বিষয়ববীয়া আমাৰ ইয়াত কেন্দ্ৰীয় বজাৰৰ সমীপত নাছিল। কিন্তু আমি বিভিন্ন ধৰণৰ সংবাদ মাধ্যমৰ কৰ্মী বা আমাৰ আৰক্ষী বিভাগৰ লগত আমি যোগাযোগ কৰিলোঁ। তাৰপিছত আমাৰ জুই নুমাবলৈ সক্ষম হ'ল আৰু গাড়ীখন যিহেতু আপোনাৰ কেন্দ্ৰীয় বজাৰৰ সমীপৰে আহি আছিল, তাত বিভিন্ন ধৰণৰ আৱাসিক এলেকা আছিল। যদি অকস্মাতে জুই লাগি গ'ল, যিজনে চলাই আহিছিলে তেওঁ একো নহ'ল। তেওঁ অকস্মাতে তেওঁ যেতিয়া গাড়ীখনত ধোঁৱা ওলোৱা দেখিলে তেওঁ নামি দিলে।